আপোনাৰ পুতেকক অলপ শাসন কৰিব মা। আপোনাৰ ডাঙৰ পুতেকৰ কথা কৈছোঁ, মানে অৰ্ণৱৰ কথা কৈছোঁ। বাৰত গৈ মদ খাই যিটি ছোৱালীৰ লগত নাচি ফুৰেগৈ গৈ। মোক মোৰ ফ্ৰেণ্ড এজনীয়ে খবৰ দিছে। মোৰ ফ্ৰেণ্ডে নাজানে যে আপোনালোকে সকলোবোৰ হেৰুৱাই আমাৰ ঘৰত আছেহি। আপোনাৰ ভুলৰ বাবে আজি সকলোৰে এই অৱস্থা। আপুনি ডাঙৰ পুতেকৰ সুখৰ বাবে সকলোবোৰ ত্যাগ কৰিলে, কিন্তু সেই পুতেক সুখত আছে ঠিকে। সেই পুতেক গৈ বাৰত ছোৱালীৰ লগত নাচি থাকে, নিচাযুক্ত দ্ৰব্য খায়, সুখত আছে। বেলেগ এটা কোম্পেনীত চাকৰি কৰিলে, শিক্ষাৰ অৰ্হতা আছে বাবে চাকৰি পালে, চাকৰি কৰিছে, কিন্তু সেই টকা কি কৰিছে, উৰাই দিছে। আপোনাৰ সৰু পুতেক যিটোৰ কথা আপুনি অলপো নাভাবিলে, ভাৰ্গৱ, ভাৰ্গৱে চাকৰি কৰি যি কেইটা টকা পায় সেইকেইটা টকা সাঁচি গৈছে। নিজৰ পৰিয়াল বাঢ়িব বুলি নহয়, নিজৰ মাক দেউতাকৰ বাবে যাতে এটা ঘৰ কিনিব পাৰে, ঘৰ বনাব পাৰে, তাৰ কথা চিন্তা কৰি অৰ্ণৱৰ বাবে আপুনি আপোনালোকৰ সম্পত্তিৰ 50% দি দিছিল। কিন্তু এতিয়া কি হ'ল, অৰ্ণৱে চাকৰি কৰি পোৱাখিনি আপোনালোকক দিছেনে? এবাৰ আপোনালোকক সুধিছেনে যে আপোনালোক সুখত আছেনে দুখত আছে? আপোনালোক কেনেকৈ থাকি কেনেকুৱা মনত অনুভৱ হৈছে? আজি আমাৰ ঘৰখন নোহোৱা হ'লে আপোনালোক ৰাস্তাত থাকিলে হয়। নীনা, তুমি ঠিকেই কৈছা। আজি যদি তুমি নাথাকিলা হয়, আজি যদি তোমালোকৰ ঘৰখন নাথাকিলে হয়, আমি ৰাস্তাত থাকিলোঁ হয়। কিন্তু কি কৰিবা কোৱা, মইতো মাথো মোৰ ডাঙৰ পুত্ৰৰ সুখ বিচাৰিছিলোঁ। ডাঙৰ পুতেকৰ সুখ বিচাৰি গৈ সৰু পুতেকক বলি সজালে। সেই কথাবোৰ মই ক'লে ভাৰ্গৱে মোকহে বেয়া পায়, কিন্তু মই সত্যটো কমেই। আপোনালোকৰ ঘৰত থাকোঁতে মই উশাহটোও ভালকৈ ল'ব পৰা নাছিলোঁ, সেইজনীৰ বাবে, দৰ্শনাৰ বাবে। আৰু আজি দৰ্শনাই গোটেই ঘৰখনৰ মানুহক উশাহ বন্ধ কৰি দিব লৈছিল। পূৰ্ণিমা, যিজনী পূৰ্ণিমাক আপোনালোকে অসৎ চৰিত্ৰৰ বুলি খেদি দিছিল, সেই পূৰ্ণিমাই নিজক প্ৰমাণ কৰিবৰ বাবে বা নিজৰ অধিকাৰ বিচাৰি এইখন ঘৰলৈ কেতিয়াও উভতি নাহিল। কিন্তু দৰ্শনাক এবাৰ মাথো কেৰেক্টাৰ লেছ বুলি কোৱাৰ লগে লগে আপোনালোকৰ পৰা সকলোবোৰ কাঢ়ি লৈ আপোনালোকৰ কথা এবাৰো নাভাবি ৰাস্তালৈ পঠাই দিলে আপোনালোকক। এবাৰ ভাবক, পূৰ্ণিমা ক'ত আৰু দৰ্শনা ক'ত? আপোনালোকে পূৰ্ণিমাৰ লগত যি অন্যায় কৰিলে সেয়া তাৰেই শাস্তি। পূৰ্ণিমাৰ নিচিনা দুখীয়া ঘৰৰ সহজ সৰল এজনী ছোৱালীৰ লগত যি অন্যায় কৰিলে সেই পাপ আপোনালোকৰ গাত কিয় নালাগিব? লাগিছে। আপুনি মাক হৈ আপোনাৰ পুতেকক এবাৰ বুজাব পাৰিলে হয়, আপুনি মাক হৈ এবাৰ পূৰ্ণিমাৰ হৈ মাত মাতিব পাৰিলে হয়। পূৰ্ণিমাক বোলে আপুনি কৈছিল মাকৰ অবিহনে আপোনাকে মা বুলি ভাবিব লাগে, তেন্তে আপুনি সেই মাকৰ মৰ্যাদা কি ৰাখিলে হা? মা, বেয়া নাপাব মই কথাখিনি কোৱাৰ বাবে। আপুনি চাগে ভাবিছে মোৰ ঘৰত আপোনালোক আছে বাবে, মোৰ মাৰ ঘৰত আছে বাবে মই বৰ ডাঙৰ ডাঙৰ কথা কৈছোঁ। নহয় মা, মই যুক্তিৰ কথাবোৰ কৈছোঁ, যিবোৰ কথা আপোনালোকক মই কেতিয়াবাই সোঁৱৰাই দিব লাগিছিল, কিন্তু সেইখন ঘৰত মই মুখ মেলিব পৰা নাছিলোঁ। প্ৰথম কথা, মই সেইজনীলৈ ভয় কৰি নহয়, মই ভাৰ্গৱক হেৰুৱাম বুলি ভয় কৰিছিলোঁ। আপোনালোকৰ বহুত সময় আছিল আৰু আছেও, এতিয়াও যদি আপোনালোকে পূৰ্ণিমাৰ ওচৰত ক্ষমা বিচাৰিব যায়, তাই হয়তো আপোনালোকক সহজতে ক্ষমা কৰি দিব, কিন্তু এতিয়াওতো আপোনালোকৰ মনলৈ সেইবোৰ বুদ্ধি অহাই নাইকিয়া। মা, মই গাঁৱত যাওঁ। গাঁৱত? গাঁৱত যোৱা? ক'ত যোৱা তুমি? ক'ৰ গাঁৱত যোৱা? মই পূৰ্ণিমা বৌ মানে ৰঘু আংকুলৰ গাঁৱত যাওঁ। এইবোৰ তুমি কি কৈছা? নেইনা, মই পূৰ্ণিমা বৌক ৰিকুৱেষ্ট কৰোঁগৈ আমাৰ লগত আহিবলৈ। মোৰ মনে কৈছে পূৰ্ণিমা বৌৰ লগত কৰাখিনিৰ বাবে আমাৰ এইবোৰ হৈছে। কিজানি পূৰ্ণিমা বৌয়ে অন্তৰৰ পৰা আমাক ক্ষমা কৰি দিলে আমাৰ অৱস্থা আগৰ নিচিনা হৈ যায়। কিজানি পূৰ্ণিমা বৌয়ে কিবা নহয় কিবা প্ৰকাৰে আমাক আমাৰ ঘৰখনলৈ নিব পাৰে। তুমি এইবোৰ কি কৈছা ভাৰ্গৱ? পূৰ্ণিমাই কি কৰিব? তাই নিজেই এজনী দুখীয়া ঘৰৰ তেনে সাধাৰণ ঘৰৰ ছোৱালী, পাহৰি গৈছা নেকি? তাই ক'ত আৰু দৰ্শনা ক'ত? তাই আমাৰ ঘৰত কাম কৰা আমাৰ ঘৰৰ চাকৰ ৰঘুৰ ছোৱালী, তাই কেনেকৈ আমাক নিজৰ ঘৰলৈ উভতাই নিব? ৱাহ আণ্টি ৱাহ, আপুনি এতিয়াও ধনী দুখীয়া চাকৰ মালিক এইবোৰৰ ভেদাভেদত আছে। এতিয়া আমাৰ অৱস্থাটো কি সেইটো এবাৰ ভাবকচোন। নেইনা, মা, নেইনাই ঠিকেই কৈছে, তুমি এতিয়াও সেইবোৰ কিয় ভাবি আছা? এই ভাবধাৰাবোৰ যদি তুমি আগতেই মনৰ পৰা আঁতৰালাহেঁতেন। বাৰু যি নহওক দিয়া, মই আহিছোঁ। নেইনা, মোৰ লেট হ'লে টেনচন নল'বা, তোমাৰ লগত ময়ো যাওঁ, তুমি অকলে যাব নালাগে। অহ, যাবা নেকি? ঠিক আছে তেন্তে, ব'লা। ব'লা। ভাৰ্গৱে ৱাচি মোক অশুদ্ধ বুলি ক'লে, নেইনা শুদ্ধ বুলি ক'লে, তাৰ মানে মই মোৰ সন্তানৰ দৃষ্টিতো এগৰাকী বেয়া নাৰী, বেয়া মাক হৈ গ'লো নেকি? মই কি কৰিলোঁ? নিজৰ হাতেৰে নিজৰ ঘৰখন, নিজৰ ল'ৰাৰ সংসাৰ আৰু নিজৰ ল'ৰাৰ পৰা পোৱা মৰম হেৰুৱাই পেলালোঁ নেকি? মানুহজনৰ চকুলেও চাব নোৱাৰা অৱস্থা হৈছে, মই এতিয়া কি কৰোঁ? তোমালোক ইয়াত বৌ,
আমি তোমাৰ ওচৰলৈ আহিছো। কিন্তু কিয়? ইমান দিনৰ পিছত তোমালোক মোৰ ওচৰলৈ কিয় আহিছা? বৌ, আমি বুজিছো, সেই প্ৰশ্ন তুমি ঠিকেই কৰিবা। এই প্ৰশ্ন কৰাৰ তোমাৰ অধিকাৰ আছে। বৌ, আমি এটা খবৰ পালোঁ, সেইবাবে আহিছো। আমাৰ বংশৰ উত্তৰাধিকাৰী, আমাৰ দাদা আৰু তোমাৰ সন্তান এই পৃথিৱীলৈ আহিল। বৌ, কোনে কৈছে তোমালোকক? ক'ত আহিল? এতিয়া সেই খবৰ পাই তোমালোকে খবৰ ল'বলৈ আহিছো বুলি কৈছা, কিন্তু সেই খবৰটো মিছা। যিটো সঁচা খবৰ আছিল, যিটো তোমালোকৰ সন্মুখত আছিল, সেই খবৰটো তোমাৰ দাদাই অস্বীকাৰ কৰি মোক এটা মিছা বদনাম দি গুচি গৈছিল। আৰু আজি আজি তুমি কিয় আহিছা ভাৰ্গৱ? বৌ, বুজিছো, এইখিনি অভিমান খং কৰাৰ তোমাৰ সম্পূৰ্ণ অধিকাৰ আছে। কিন্তু বৌ, তুমিতো সঁচাটোৰ পৰা কেতিয়াও আঁতৰি হ'ব নোৱাৰা, সঁচাটো কেতিয়াও লুকুৱাই ৰাখিব নোৱাৰা। সঁচা সঁচাই তুমি মোৰ দাদাৰ সন্তানক লুকুৱাই ৰাখিব নোৱাৰা। তুমি যদি সঁচাকৈ মোৰ দাদাৰ সন্তানৰ মাক হ'লা, তেন্তে সেই কথাটো কিয় নোকোৱা? শুনা, কোনো মাকে নিজৰ সন্তানক সেই পৃথিৱীলৈ আহিবলৈ নিদিয়াকৈ ৰাখি নথয়। সেই পৃথিৱীলৈ আহিবলৈ নিদিয়াকৈ গৰ্ভতে হত্যা কৰিব নিবিচাৰে। কিন্তু সেয়া মই কৰিলোঁ। সেই কাম মই কৰিলোঁ নিজক সুখত ৰাখিবৰ বাবে। এইটো সঁচা যে সেই সন্তানৰ বাবে মোৰ জীৱনলৈ দুখ অহা নাছিল, কিন্তু সেই সন্তানৰ পিতৃয়ে যেতিয়া সেই সন্তানক স্বীকাৰ নকৰিলে, মই সেই সন্তানক ৰাখিব নিবিচাৰিলোঁ। এয়া তুমি কি কৈছা বৌ? এয়া তুমি মিছা কৈছা। পূৰ্ণিমা, তুমি বয়সত মোতকৈ সৰু, সেইবাবে মই তোমাক আগতেও পূৰ্ণিমা বুলি মাতিছিলোঁ, এতিয়াও মাতিছোঁ। শুনা, তুমি মিছাকৈ কোনো লাভ নাই, কাৰণ তোমালোকৰ গাঁৱৰ সকলোৱে কৈছে তুমি অৰ্ণৱৰ সন্তানৰ মাক হ'লা, আৰু সেই সন্তানৰ চেহেৰা বোলে একেবাৰে অৰ্ণৱৰ নিচিনা। সেই সন্তানক পিতৃৰ পৰিচয় দিবৰ বাবেই বোলে তুমি প্ৰবিত্ৰৰ লগত বিয়া হৈছা। কোনে কৈছে এইবোৰ কথা? সেইবোৰ মিছা কথা। মই কোনো সন্তানৰ মাক হোৱা নাই, মোৰ ওচৰত কোনো সন্তান নাই, সেইবোৰ মিছা কথা। যি বাটেৰে তোমালোক আহিছা, সেই বাটেৰেই যোৱা। ইয়াত তোমালোকক বহিবলৈ দিবলৈও মোৰ কোনো প্ৰয়োজন নাই। মই অৰ্ণৱক সম্পূৰ্ণৰূপে পাহৰি পেলালোঁ, আৰু যেতিয়া মই অৰ্ণৱকে পাহৰি পেলালোঁ, অৰ্ণৱৰ চিন কিয় ৰাখিম মোৰ লগত? সেই সন্তান মোৰ লগত নাই, মই সেই সন্তানক জন্মই নিদিলোঁ। গাঁৱৰ মানুহে মিছা মাতিছে, কাৰণ গাঁৱৰ মানুহে মোক ভাল নাপায়, ঘৃণা কৰে, কাৰণ এটাৰ পৰা খেদা খাই আহিছোঁ বুলি মোক গাঁৱৰ মানুহে ভাল নাপায়, সেইবাবে মিছা মাতিছে। তোমালোকে এইবোৰ কথা নাজানা, তোমালোক চহৰীয়া মানুহ, গাঁৱৰ পৰিৱেশৰ লগত তোমালোক পৰিচিত নহয়। সমাজত, গাঁৱলীয়া সমাজত এনেকৈ, ছোৱালী এজনী বিয়া দিয়াৰ পিছত যদি গুচি আহে, বহুতৰে বুৰ বুৰ বাবা হয়, সেইদৰে কথাবোৰ তেনেকৈ ৰাজহুৱা হয়। এইবোৰ বহুত কথা, তোমালোককনো আৰু মই কিদৰে বুজাম আৰু কথাবোৰ ইমান। তোমালোক এতিয়া যাব পাৰা। পূৰ্ণিমা, তোমাৰ হাজবেণ্ড ক'ত? কামত গৈছে। স্পষ্টকৈ ক'বলৈ হ'লে হাজিৰা কৰিব গৈছে। কি হ'ল তোমালোকৰ? মোৰ হাজিৰা কৰি খোৱা মোৰ হাজবেণ্ডৰ ওপৰতো চকু হৈছে নেকি? মোক ঘৰৰ পৰা গুৰিয়াই গুৰিয়াই মাৰি খেদি দিয়াৰ দৰে মোৰ হাজবেণ্ডক আকৌ এতিয়া কিবা এটেক কৰিবলৈ আহিছা নেকি তোমালোক? চোৱা, তোমালোক চহৰীয়া মানুহ, বহুত আভিজাত্যৰ ঘৰৰ মানুহ, কিন্তু সেইবোৰৰ প্ৰতি মোৰ লোভ নাই। তোমালোকৰ টকা পইচা হা সম্পত্তিৰ প্ৰতি মোৰ তিল মাত্ৰ আগতেও লোভ নাছিল, এতিয়াও লোভ নাইকিয়া। মোক সেইবোৰৰ লোভ দেখুৱাই তোমালোকৰ ওচৰলৈ আকৌ উভতাই নিয়াৰো চেষ্টা কৰিব নালাগে। এতিয়া মই পবিত্ৰৰ পত্নী। হ' অৰ্ণৱে ঠিকেই ভাবিছিল যে মই অৰ্ণৱ বৰ নহয়, পবিত্ৰ আৰু মোৰ সন্তানৰ মাক হ'ব ওলাইছিলোঁ। সেই সময়ত মই পবিত্ৰ আৰু মোৰ সন্তানৰ মাক হ'ব ওলোৱা নাছিলোঁ, অৰ্ণৱৰ সন্তানৰে মাক হ'ব ওলাইছিলোঁ। কিন্তু মই অবৈধভাৱে, মানে এটালৈ যোৱাৰ পিছতো পবিত্ৰক ভাল পাই আছিলোঁ সঁচা, সেইবাবেইতো আজি আকৌ মই পবিত্ৰৰ লগত বিয়া হ'ব পাৰিছোঁ। পূৰ্ণিমা, নেইনা, এয়া সঁচা নহয়। এয়া বৌয়ে ফাঁকি দিছে, এয়া পূৰ্ণিমা বৌয়ে নিজৰ চৰিত্ৰৰ ওপৰত নিজেই দাগ লগাইছে মিছাকৈ। হ' পূৰ্ণিমা বৌ, মই তোমাক বুজি পাওঁ, যি কেইদিন আমাৰ লগত আছিলা সেই কেইদিনতে তোমাক বুজি লৈছিলোঁ তুমি কিমান সহজ সৰল। তুমি ফাঁকি দিছা, তুমি আনক বচাবৰ বাবে, আনৰ বাবে নিজৰ ওপৰত দোষ জাপি লোৱা মানুহ, আৰু সেইবাবে তুমি মোৰ পৰা তোমাৰ সন্তানক লুকুৱাই ৰাখিবলৈ নিজৰ চৰিত্ৰতে দাগ লগাইছা। প্লিজ ভাৰ্গৱ, মোক বাধ্য নকৰাবা তোমাক বেয়াকৈ ক'বলৈ। মই এটাই অনুৰোধ কৰিছোঁ, মই এতিয়া ঘৰত অকলে আছোঁ, সেইবাবে তোমালোক এই মুহূৰ্ততে মোৰ ঘৰৰ পৰা ওলাই যোৱা। বৌ, প্ৰথম তোমালোকৰ ঘৰলৈ গৈছিলোঁ, তোমালোকৰ ঘৰত তলা মৰা। ওচৰৰ মানুহক সুধিলত ক'লে তোমাৰ ভাইটিৰ বোলে আজি পৰীক্ষা আছে, পেহী পৰীক্ষা হলৰ ওচৰলৈ গ'ল, আৰু
তোমাৰ দেউতা বোলে ক'ৰবাত কাম কৰিব গ'ল। তেনেকুৱাতে গাঁৱৰ ইজন সিজন মানুহক লগ পাওঁতে সকলোবোৰ কথা জানিছিলোঁ। তুমি মোৰ পৰা লুকুৱাই ৰাখিছা, মোক ফাঁকি দিছা, সেইটো তোমাৰ প্ৰব্লেম। কিন্তু মনত ৰাখিবা, যদি সঁচাকৈ সেই সন্তান অৰ্ণৱৰ সন্তান, মানে মোৰ দাদাৰ সন্তান, তেন্তে সেই সন্তানৰ ওপৰত আমাৰ অধিকাৰ আছে। সি আমাৰ বংশৰ উত্তৰাধিকাৰী। তাক নিবৰ বাবে মই বেলেগকৈ আহিম। আজি উভতি যাওঁ, কিন্তু সেই সন্তানৰ DNA টেষ্ট হ'বই। যিদৰে দমত কথাবোৰ কৈছা, তেতিয়া যেতিয়া মোক তোমাৰ দাদাই মই অবৈধ সন্তানৰ মাতৃ হ'ব ওলাইছো বুলি কলত, তুমি কিমান দম নেদেখুৱালা কিয়? তুমি তোমাৰ দাদাক নুবুজালা কিয়? সেতিয়া বৰ ডাঙৰ কথা ক'ব আহিছা। যোৱা, সেই মুহূৰ্ততে ইয়াৰ পৰা গুচি যোৱা। ব'লা ভাৰ্গৱ, পূৰ্ণিমাই আমাৰ ঘৰৰ পৰা ওলাই যাবলৈ কিমানবাৰ ক'লে, কিয় তুমি ৰৈ আছা? ব'লা, আৰু পূৰ্ণিমাই যি কৈছে সেয়াকে সঁচা বুলি ভাবি লোৱা। নীনা, ব'লা ভাৰ্গৱ, তোমাক যাবলৈ কৈছো, ব'লা। আহা, যাওঁ দিয়া পূৰ্ণিমা। ঠিক আছে। যি সন্তানক অবৈধ বুলি কৈ নিন্দা কৰি হেৰি থৈ গৈছিল, সেই সন্তানক বিচাৰি আহি গ'ল। মই ঠিকেই ভয় কৰিছিলোঁ, এই ভয়েই হৈ গ'ল মোৰ বাবে সজা। কোনে খবৰ দিলে, কোনে ভাৰ্গৱতক খবৰ দিলে যে মই তাহাঁতৰ বংশৰ উত্তৰাধিকাৰী জন্ম দিলোঁ? কিয় নাৰীৰ লগত এনেকুৱা হয়? কিয় নাৰীয়ে বাৰে বাৰে আঘাত পাবলগীয়া হয়? এতিয়া অধিকাৰ দেখুৱাবলৈ আহিছে, আৰু মই কেনেকুৱা মাক যি নিজৰ সন্তান জীয়াই থকাৰ পিছতো সেই সন্তান মৃত্যু হ'ল বুলি মিছা মাতিলে? মই ভালৰ বাবে মিছা মাতিছোঁ, ভগৱানে মোক দুখ নধৰে। কাৰণ মই এই সন্তানক, আমাৰ সন্তানক আনে নিনিয়ক বুলি, মোৰ সন্তানক মোৰ বুকুৰ মাজৰ পৰা কাঢ়ি নিনিয়ক বুলি মিছা মাতিছোঁ। মিছাকৈয়ে কৈছোঁ যে সেই সন্তান মই গৰ্ভতেই নষ্ট কৰিলোঁ। ক্ষমা কৰিবা প্ৰভু, মই ইমান ডাঙৰ অপৰাধ কৰাৰ বাবে, ইমান ডাঙৰ ফাঁকি দিয়াৰ বাবে, ইমান ডাঙৰ মিছা কথা কোৱাৰ বাবে ক্ষমা কৰিবা। ভবা নাছিলো জীৱনত কেতিয়াবা মই মিছাৰ আশ্ৰয় ল'ম, কিন্তু আজি মিছাৰ আশ্ৰয় ল'লো মোৰ বুকু উদম নকৰিবলৈ, মোৰ সন্তানক মোৰ লগত ৰখাৰ স্বাৰ্থত। হয়তো তুমি বুজিবা আৰু মোক ক্ষমা কৰিবা প্ৰভু।